লৈ হিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাথো চাৰিটা দিন আৰু অযোধ্যাত এক উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে ৰাম মন্দিৰ প্ৰতিষ্ঠাক লৈ। যিহেতু মাজত আৰু চাৰিদিন পিছত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। 1265 কেজি ওজনৰ এটা বৃহৎ আকাৰৰ লাডু হায়দৰাবাদত তৈয়াৰ কৰা হৈছে আৰু সেই লাডুসমূহ আজি কাঁচৰ বাকচত ভৰাই অযোধ্যালৈ নিয়া হ'ব বুলি জানিব পৰা গৈছে। আমি পুনৰবাৰ জনাইছোঁ, ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাথো চাৰিটা দিন আৰু আজি চাৰিটা দিন পিছতে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে বৃহৎ আকাৰৰ লাডু হায়দৰাবাদত তৈয়াৰ কৰা হৈছে। 1265 কেজি ওজনৰ এটা বৃহৎ আকাৰৰ লাডু তৈয়াৰ কৰা হৈছে আৰু সেই লাডুটো হায়দৰাবাদৰ পৰা অযোধ্যালৈ আজিয়ে কাঁচৰ বাকচত প্ৰেৰণ কৰিব বুলি জানিব পৰা গৈছে। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি।